Namaskar, my Hiramani Devi, Bhubnagar Hikha Sanghar Antargata, Bhubaneswari Prathamik Vidyalayar, Sahakari Shikshayatri. Moromor Chhatra Chhatrisokol, Gurukulamori Ilani Padhyanaloy, Tomalokok Swagatam Janaisu. Aji moi tomalokor logot alochona koribolai loisu, tomalokor tritiya shreni Ankuron Pathyapothir Antargata, Path number 10, Abdul Hattar. নতুন ট্রেক্টর নামৰ প্ৰাৰ্থী ছাত্ৰ-ছাত্ৰীসকল তেনেহ'লে তোমালোকৰ কিতাপখনত থকা 81 পৃষ্ঠাত থকা আব্দুল হাতৰ নতুন ট্রেক্টৰ নামৰ প্ৰাৰ্থী উলিয়াই লোৱা ছাত্ৰ-ছাত্ৰীসকল তোমালোকৰ ঘৰত নতুনকৈ কিবা এটা বস্তু কিনিলে তোমালোকৰ বৰ আনন্দ লাগে নহয় জানো যদি নতুনকৈ গাড়ী মটৰ এখন কিনা হয় তেতিয়াহ'লেতো কথাই নাই তোমালোকৰ দেউতা খুৰাহঁতে যদি গাড়ী মটৰ এখন নতুনকৈ কিনে তোমালোকে কি কৰা তোমালোকে আনন্দতে তোমালোকৰ লগৰীয়াবোৰক মাতি আনি দেখুওৱা নহয়নে তোমালোকৰ ঘৰৰ বাৰীখনত শাক পাচলিৰ খেতি আছে নিশ্চয় বহুতৰে আছে নহয়নে এই শাক পাচলিৰ খেতি কৰোঁতে খেতিয়কসকলে কি কৰে মাটি টুকুৰা চহাই লয় যিকোনো খেতি এটা কৰাৰ আগতে খেতিয়কসকলে মাটি টুকুৰা চহাই লয় তাৰপিছত খেতি লগায় তোমালোকৰ দেউতা খুৰাহঁতেও নিশ্চয় তোমালোকৰ বাৰীখনত শাক পাচলিৰ খেতি কৰে আৰু শাক পাচলিৰ খেতি কৰোঁতে কিহেৰে মাটি চহায় কিছুমানে কোৰেৰে চহায় আৰু কিছুমানে নাঙলেৰে গৰুৰ পেট চহায় আৰু কিছুমানে ট্ৰেক্টৰেৰে মাটি চহায় আগতে মানুহৰ ট্ৰেক্টৰ নাছিল ট্ৰেক্টৰ ওলাই নাছিল তেতিয়া কি কৰিছিল মানুহে কোৰেৰে আৰু নাঙলেৰে গৰুৰ সহায়ত মাটি চহাইছিল কিন্তু আজিকালি ট্ৰেক্টৰ ওলাল ট্ৰেক্টৰেৰে কি কৰিব পৰা হ'ল খেতিয়কে সহজতে আৰু কম কষ্টেৰে মাটি চাহ কৰিব পৰা হ'ল সেই খেতিয়কসকলে আজিকালি ট্ৰেক্টৰ ব্যৱহাৰ কৰে ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ পাঠ্যি মই এতিয়া পঢ়ি দিছোঁ আৰু পাঠ্যি পঢ়ি দিয়াৰ আগতে তোমালোকে এই ছবিখনত চোৱাচোন ছবিখনত কি দেখিছা ছবিখনত এজন খেতিয়কে মাটি চহাই আছে দেখিছানে তেখেত আব্দুলৰ দেউতাক ওচৰত কেইটামান ল'ৰা ছোৱালী আছে ল'ৰা ছোৱালীকেইটাই কি কৰিছে তাহাঁতে আব্দুলহঁতৰ নতুন ট্ৰেক্টৰখন চাবলৈ আহিছে এতিয়া মই তোমালোকক তোমালোকৰ এই পাঠ্যি মই পঢ়ি দিছোঁ মনোযোগেৰে শুনি যাবা তাৰ আগতে পাঠ্যিত থকা যুক্তাক্ষৰ কেইটা মই তোমালোকক চিনাকি কৰাই দিছোঁ এইটো হৈছে ক তত্ত ক যোগ মূৰ্ধনত ইয়াৰ দুটা আখৰ যোগ হৈ আছে ক যোগ মূৰ্ধনত এইটো জয় জয় তত্ত কৰে জ ইয়াৰ তিনিটা আখৰ যোগ হৈ আছে বৰ্গীয় জ যোগ বৰ্গীয় জ যোগ বুজি পাইছানে এতিয়া মই তোমালোকক পাঠ্যি পঢ়ি দিছো তোমালোকে মনোযোগেৰে শুনি যাবা আব্দুলহঁতৰ নতুন ট্ৰেক্টৰ আব্দুলহঁতৰ দেউতা এজন ভাল খেতিয়ক আদৰ্শ খেতিয়ক হিচাপে তেখেতে চৰকাৰী বঁটাও পাইছে কালি তেখেতে এখন নতুন ট্ৰেক্টৰ কিনি আনিছে কথাটো আব্দুলে স্কুলত লগৰীয়াবোৰক ক'লে পিছদিনাখন ৰাতিপুৱা উজ্জ্বল আৰু সংগীতা আব্দুলহঁতৰ ঘৰ ওলালহি তেওঁলোকে আব্দুলহঁতৰ নতুন ট্ৰেক্টৰখন চাব আব্দুলৰ ভনীয়েক ফৰিদাই উজ্জ্বলহঁতক খেতি পথাৰলৈ লৈ গ'ল তেতিয়া আব্দুলৰ দেউতাকে ট্ৰেক্টৰেৰে মাটি চহাই আছিল দেউতাকৰ কাষত আব্দুল ৰং মনেৰে বহি আছিল বাহ কি ধুনীয়া ট্ৰেক্টৰ উজ্জ্বলে পাৰে আমিও তাতকৈ উঠিব পাৰিমনে সংগীতা সুধিলে এনেতে এটা ধপ ধপ শব্দ হ'ল
শব্দ তো শুনি উজ্জ্বল হতে উচপ খাই কলে কি ও এইটো সেইটো পানী তোলা হল ভৰিদাই কলে নলীৰে হো হৈ পানী পৰা দেখি সংগীতা ৰব নোৱাৰিলে তাই চলুৱে চলুৱে পানী ভৰি উজ্জ্বল হাতৰ গালৈ ছটিয়াবলৈ ধৰিলে উজ্জ্বলৰ কাপোৰ কানি পানীৰে তিতি যোৱাত তাৰ বৰ খং উঠিল সি ওচৰতে থকা মাটিৰ দমটোৰ পৰা এমুঠি এমুঠিকৈ মাটি সংগীতাৰ গালৈ দলিয়াবলৈ ধৰিলে তাকে দেখি পৰিদাই মাত লগালে সেইবোৰ পচন সাৰ দলিয়াই নষ্ট নকৰিবা উজ্জ্বলে ক'লে উজ্জ্বলে সুধিলে পচন সাৰ অকণ কি ট্ৰেক্টৰখন ৰখাই আব্দুলৰ দেউতাক নামি আহিল মৰমেৰে উজ্জ্বলৰ গামোৰত হাত বোলাই তেখেতে ক'বলৈ ধৰিলে পেলনীয়া জাবৰ জোঁথৰ গাঁত খান্দি পুতি থ'লে পচন সাৰ হয় পচন সাৰ দিলে খেতিৰ উৎপাদন বাঢ়ে আব্দুলে ক'লে দেউতা সাৰৰ কথা পিছতে ক'বা আগতে এওঁলোকক ট্ৰেক্টৰত উঠোৱা সংগীতা হাতত ধৰি ফৰিদাই ক'লে ব'লা আমি ট্ৰেক্টৰত উঠো তোমালোকক মই পাঠি পঢ়ি দিলোঁ এতিয়া তোমালোকে শুদ্ধ আৰু স্পষ্ট উচ্চাৰণেৰে পাঠি পঢ়িবলৈ চেষ্টা কৰিবা পাঠি পঢ়ি আমি কি পাৰোঁ আব্দুলৰ দেউতাক এজন আদৰ্শ খেতিয়ক তেখেতে আদৰ্শ খেতিয়ক হিচাপে চৰকাৰী বঁটাও পাইছে তেখেতে এখন নতুন ট্ৰেক্টৰ কিনিছে আৰু কথাটো আব্দুলে স্কুলত তাৰ লগৰীয়াবোৰক কৈছে লগৰীয়াবোৰে আব্দুলহঁতৰ নতুন ট্ৰেক্টৰখন চাবলৈ পথাৰলৈ আহে আৰু পথাৰত তাহাঁতে নতুন ট্ৰেক্টৰখন দেখিলে পথাৰত তাহাঁতে পানী তোলা কলৰ শব্দ শুনিলে পানী তোলা কল জানানে তোমালোকে পানী কলৰ সহায়ত খেতিয়কে পথাৰত পানী যোগান ধৰে আগতে খেতিয়কে বৰষুণৰ ওপৰত নিৰ্ভৰ কৰিছিল কিন্তু আজিকালি খেতিয়কসকলে পথাৰত পানী তোলা কল বহুৱাই লয় আৰু তাৰ সহায়ত খেতিত পানী যোগান ধৰে আব্দুলৰ দেউতাকে খেতি পচন সাৰ দিয়ে পচন সাৰ দিলে খেতিৰ উৎপাদন বাঢ়ে পচন সাৰনো কি তোমালোকে জানানে আমি যেতিয়া আমাৰ ঘৰৰ বা বিদ্যালয়ৰ আৱৰ্জনাবোৰ গাঁতত পেলাওঁ বাহিৰত পেলাই নিদি যেতিয়া গাঁত এটাত জমা কৰি থওঁ আৰু তাৰ পৰা পচি পচন সাৰ প্ৰস্তুত হয় আৰু এই পচন সাৰ খেতিত লগালে খেতি ভাল হয় সেয়ে আমি কি কৰিব লাগে আমাৰ ঘৰৰ বা বিদ্যালয়ৰ জাবৰ জোঁথৰবোৰ আমি কি কৰিব লাগে গাঁত এটাত পুতি থ'ব লাগে তেতিয়া আমাৰ চৌপাশ পৰিষ্কাৰ হৈ থাকিল আৰু পচন সাৰ প্ৰস্তুত হ'ল তোমালোকে বুজিলা নহয় এতিয়া আহিছোঁ আমি পাঠ্যৰ ক্ৰিয়াকলাপলৈ প্ৰথমতে চাওঁচোন উত্তৰ দিয়া ক নম্বৰ আব্দুলৰ দেউতাকে নতুনকৈ কি কিনি আনিছে উত্তৰ লিখিবা আব্দুলৰ দেউতাকে নতুনকৈ এখন ট্ৰেক্টৰ কিনি আনিছে খ নম্বৰ প্ৰশ্ন আব্দুলৰ দেউতাক কেনেধৰণৰ খেতিয়ক উত্তৰ লিখিবা আব্দুলৰ দেউতাক এজন আদৰ্শ খেতিয়ক ইয়াৰ পিছত চাবা আব্দুলৰ দেউতাকে পোৱা কটাকুটি উত্তৰ লিখিবা আব্দুলৰ দেউতাকে আদৰ্শ খেতিয়ক হিচাপে চৰকাৰী বঁটা পাইছে খ নম্বৰ প্ৰশ্নটো চাবা উজ্জ্বল আৰু সংগীতা আব্দুলহঁতৰ ঘৰলৈ যোৱাৰ কাৰণ কি উত্তৰ লিখিবা উজ্জ্বল আৰু সংগীতা নতুন ট্ৰেক্টৰখন চাবলৈ আব্দুলহঁতৰ ঘৰলৈ গৈছিল এতিয়া মই তোমালোকক বাকীকেইটা প্ৰশ্নৰ উত্তৰ কৈ গৈছোঁ তোমালোকে কিতাপত চাই যাবা আমিও তাত গৈ উঠিব পাৰিমনে এইবুলি সংগীতাই পদ উঠাৰ কথা কৈছিল আমিও তাত গৈ উঠিব পাৰিমনে এইবুলি সংগীতাই আব্দুলহঁতৰ নতুন ট্ৰেক্টৰখনত উঠাৰ কথা কৈছিল প্ৰথম ছ প্ৰশ্ন উজ্জ্বলহঁতে কি শুনি উচপ খালে উত্তৰ লিখিবা উজ্জ্বলহঁতে পানীকলৰ ঢপ ঢপ শব্দ শুনি উচপ খালে ইয়াৰ পিছত দ্বিতীয় ছ নম্বৰ চাবা সেইবোৰ পচন সাৰ দলিয়াই নষ্ট নকৰিবা ফৰিদাই কাক তেনেকৈ কৈছিল সেইবোৰ পচন সাৰ দলিয়াই নষ্ট নকৰিবা ফৰিদাই এইবুলি উজ্জ্বলক কৈছে তাৰপিছত চাবা প
পচন সার কেনেক প্রস্তুত করে তোমালোক ইতিমধ্যে মানে কয়েছো যে পেলনিয়া জাবর জোথর গাত খান্দি পুতি থলে পচন সার প্রস্তুত হয়। তার বিষয়ে প্রশ্ন চাবা, ট্রাক্টরে কি কি কাম করে? ট্রাক্টরে মাটি সহায়, খেতির কামত লগায় আর বয় বস্তু কলিয়ায়। ইয়ার পিছন প্রশ্ন কেটা চাবা, যুক্তাক্ষর ভাঙি পহর আর নিখ আহা। ট্রাক্টর ট্রাক্টর চাবা, কৈতক্ষ কি এখন যোগ হয়েছে? ক যোগ মূর্ধন্য ত কৈতক্ষ। উজ্জ্বল জয় জ তার তো আকারে জ বর্গীয় জ যোগ বর্গীয় জ যোগ বর্গ। বুঝি পাইছানে? ইয়ার পিছত চাবা, যুক্তাক্ষর গঠন করো আমার। কৈতক্ত কৈতক্ত ক যুক্ত জ যোগ জ যোগ গ জয় জয় জ তাত আকারে জ। ইয়ার পিছত প্রশ্নটো চাবা, কলহত থকা শব্দবোৰ যুক্তাক্ষৰৰ লগত মিলাই চকৰটোত লিখা। কলহটোত কেইটামান শব্দ দিয়া আছে, এই শব্দকেইটা তোমালোকে কাষৰ গোলকে থকা খড়কেইটা লিখি দিবা। জয় জাতে জ উজ্জ্বল লিখিবা, ইয়াত কৈতত্ব ইয়াত লিখিবা, ট্ৰেক্টৰ মই ভংগ ইয়াত লিখিবা, জংঘল মই শংখ ইয়াত লিখিবা, শংখ মই গংগ আৰু এইটো ঘৰত লিখিবা অংগ। ইয়াৰ পিছত চোৱা বাক্য ৰচনা কৰা। তোমালোকে ইতিমধ্যে বাক্য সজা পাই আহিছা। ইয়াত তিনিটা শব্দ দিয়া আছে, খেতি পথাৰ, বতাহ আৰু পেলনীয়া। তোমালোকে খেতি পথাৰেৰে এটা বাক্য লিখিবা, বতাৰে এটা বাক্য লিখিবা আৰু পেলনীয়া শব্দটোৰে এটা বাক্য লিখিবা। ইয়াৰ পিছত চাবা, পাৰ্থিত থকা আব্দুল হত, উজ্জ্বল হত, সিহঁত, লগৰীয়াবোৰ, তেওঁলোক আদি শব্দবোৰক মন কৰা। আব্দুল হত, আব্দুলৰ লগত এজন বা কেইবাজন। যেতিয়া আব্দুলৰ লগত এজন বা কেইবাজন থাকিব তেতিয়া আমি হত লিখিম, আব্দুল হত। সিহঁত তাৰ লগত এজন বা কেইবাজন। যদি সি তাৰ লগত আৰু এজন বা কেইবাজন থাকে তেতিয়া আমি সিহঁত লিখিম। উজ্জ্বল হত, উজ্জ্বলৰ লগত আৰু যদি এজন বা কেইবাজন থাকে তেতিয়া আমি উজ্জ্বল হত লিখিম। আৰু ইয়াত এজনতকৈ বেছি বুজাবৰ বাবে হত ব্যৱহাৰ কৰা হৈছে। ইয়াৰ পিছত চাবা, তলৰ বহুত বুজ শব্দ প্ৰয়োগ কৰি বাক্যকেইটা পুৰোৱা। ক নম্বৰ, ল'ৰা ডেস্ক খেলিছে। ইয়াত হ'ব ল'ৰাবোৰে খেলিছে। খ নম্বৰ, ফুল ডেস্ক ফুলদানিত সজাইছে। ইয়াত হ'ব ফুল থোপা, ফুল থোপা ফুলদানিত সজাইছে। গ নম্বৰ, বগলী ডেস্ক আকাশত উৰিছে। বগলী জাত আকাশত উৰিছে। খ নম্বৰ, ৰঙলাৰ চুলি ডেস্ক দীঘল। ৰঙলাৰ চুলি কোচা দীঘল। ইয়াৰ পিছত চাবা, পহৰুৱা ট্ৰেক্টৰেৰে মাটি সহজে চহোৱা হয়। 2 অক্টোবৰ মহাত্মা গান্ধীৰ জন্মদিন, লাল বাহাদুৰ শাস্ত্ৰীৰ জন্ম 2 অক্টোবৰত হৈছিল। অক্টোপাছ এবিধ সাগৰীয় প্ৰাণী, সোণ এবিধ উজ্জ্বল ধাতু। কোৱা আৰু লিখা, মহাত্মা গান্ধীৰ জন্মৰ তাৰিখটো কি? মহাত্মা গান্ধীৰ জন্মৰ তাৰিখটো 2 অক্টোবৰ। মাটি কিহেৰে সহজে চহাব পাৰি? ট্ৰেক্টৰেৰে মাটি সহজে চহাব পাৰি। সোণ কেনেকুৱা ধাতু? সোণ এবিধ উজ্জ্বল ধাতু। ছাত্ৰ ছাত্ৰীসকল, তেনেহ'লে আজিলৈ ইমানতে সামৰো। নমস্কাৰ।